অস্বাভাৱিকভাৱে তৰাং হৈ পৰিছে ব্ৰহ্মপুত্ৰৰ বক্ষ। প্ৰতি বছৰে উদ্বেগজনকভাৱে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। কিমান দিনলৈ বৈ থাকিব ৰুক্ষ বক্ষৰে বৰলুইত? ব্ৰহ্মপুত্ৰ শুকাই যোৱাৰ বাবেই বন্ধ কৰি দিয়া হ'ল ঐতিহাসিক কমলাবাৰী পাৰঘাট, বন্ধ হ'ল নিমাতি কমলাবাৰী ফেৰী সেৱা। অসমৰ আয়ুষ ৰেখা মহাবাহু ব্ৰহ্মপুত্ৰৰ অস্বাভাৱিক পৰিৱৰ্তনত চিন্তিত হৈ পৰিছে নৈপৰীয়া ৰাইজ। খৰালিৰ আৰম্ভণিতে তৰং ব্ৰহ্মপুত্ৰৰে চলিব নোৱাৰা হৈছে ফেৰী। নৈপৰীয়া মৎস্যজীৱীয়েও অন্ধকাৰ ভৱিষ্যতৰ আশংকাত কটাবলগীয়া হৈছে দিন। দেওবাৰেও অস্বাভাৱিকভাৱে শুকাই যোৱা ব্ৰহ্মপুত্ৰৰ বুকুত পৰা বালিচৰত আবদ্ধ হৈ পৰিল মাজুলীৰ যাত্ৰীবাহী ফেৰী। পৰীক্ষাৰ্থী কঢ়িওৱা ফেৰীখন আবদ্ধ হ'ল ব্ৰহ্মপুত্ৰৰ বুকুত। SDRFৰ সহযোগত পৰীক্ষাৰ্থীসকলক নিয়া হয় নিমাতীঘাটলৈ, আৰু ইয়াৰ পিছতেই ঐতিহাসিক কমলাবাৰী পাৰঘাট বন্ধ কৰি দিয়ে প্ৰশাসনে। যিটো খুঁটি, সেই খুঁটিটোৰ জলপথটো একেবাৰে শুকাই মানে পানী নাইকিয়া হৈ গৈছে, এফুট ডেৰ ফুট এনেকুৱা পানী হৈ গৈছে। আৰু আমি ৰাতিপুৱা এখন আমি ইয়াৰ পৰা গুটিয়া নাও পঠাইছিলোঁ ৰাস্তাটো অনুসন্ধানৰ কাৰণে, তেওঁলোকো গৈ তাত মানে চিংগুলাখনে ওলাব পৰা নাই, লাগি ধৰিলে। বহুত মানে চেষ্টা কৰি পেলাই তেওঁলোকক আমি মানে ঘূৰাই আনিছোঁ নাওখন। বৰ্তমানলৈকে চলি আছে অফলামুখ পাৰঘাট। সন্মুখত মাজুলীৰ মূল শাৰদীয় উৎসৱ ৰাস আৰু পালনাম, আৰু তেনে সময়ত কাতিৰ আৰম্ভণিতেই মাজুলী কমলাবাৰীৰ ফেৰী সেৱা বন্ধ হৈ পৰাত উদ্বিগ্ন হৈ পৰিছে মাজুলীবাসী। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ওপৰতো ক্ষোভ জনতাৰ। ব্ৰহ্মপুত্ৰৰ এনে জটিল পৰিস্থিতি দেখিও নতুন ৰেম্প বেণ্ডালিনৰ ব্যৱস্থা নকৰিলে ব্যাগুম আভ্যন্তৰীণ জল পৰিবহণ বিভাগে। এনে পইচা কেইটা খৰচ কৰিলে তথাপিও বান্দাল এটা নিদিলে ইয়াত। আগতে চিন্তা কৰিব, এতিয়া বন্ধ হোৱাৰ পাছত চিন্তা কৰি লাভ নাই ন, এতিয়া দুখন পেণ্ডেল দিব লাগে, শক্তি নাই। আগতে কৰিব লাগে, এমাহৰ আগত কৰিব লাগে, ৰাস্তাটো এনে বন্ধ হৈ গৈ আছে গম পায়ে, তথাপিও নকৰিলে। বৰ্তমান পানী যিমান শুকাইছে আৰু আজি ঘাট কমলাবাৰী ঘাট বন্ধ, আৰু প্ৰায় যাত্ৰী ঘূৰি গৈছে ইয়াত। কমলাবাৰী নাৱৰীয়া দোকানী ব্যৱসায় 300 লোক ব্যৱসায় বন্ধ হৈ গৈছে। ৰাতিৰ ভিতৰত যথেষ্ট পানী হ্ৰাস পাইছে, যাৰ পৰিপ্ৰেক্ষিতত আজি এই মুহূৰ্তত আমি বৰ্তমান আমাৰ বিভাগীয় ফেৰী এখনো পঠিয়াব পৰা নাই। কেৱল মাজুলীতেই নহয়, ৰাজ্যৰ জল পৰিবহণৰ ৰাজহাড় ব্ৰহ্মপুত্ৰ এতিয়া বিভিন্ন ঠাইত এনেদৰেই অস্বাভাৱিকভাৱে শুকাবলৈ লৈছে। ব্ৰহ্মপুত্ৰৰ এই ৰোগীয়া ৰূপে এতিয়া সমগ্ৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ সভ্যতাটোলৈকে মাতিছে অশনি সংকেত। কিন্তু ইমানৰ পিছতো নদী বান্ধ নিৰ্মাণত সৰ্বাধিক গুৰুত্ব দিয়া কেন্দ্ৰীয় চৰকাৰে সামান্যতম গুৰুত্ব দিয়া নাই ব্ৰহ্মপুত্ৰৰ এই উদ্বেগজনক পৰিস্থিতিক লৈ। ইয়াৰ পৰিণতি কি হ'ব, সেই উত্তৰ ভৱিষ্যতৰ গৰ্ভত। মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।